नमस्कार खिनान नार्सारी आपल स्वागत हक मोर नाम प्रियंका हजरिका नमस्कार मोर नाम उत्पल शैकिया और आमार नार्सारी खिनाम नार्सारी आसे हारमती आपनालोके जदि बानुद्वार फालर पर आहे तेतिया होले हारमती मेन टाउन पोर 1 किलोमीटर आगते आमार नार्सारी खन पाबो मैं मार्केटिंग मेनेजमेंटत एम कम करिछो डिब्रुगढ़ इउनिभार्सिटी पर और 2018 सनत मैं तार पर पास आउट मैं बेंगलुरु इउनिभार्सिटी पर ग्रेजुएशन कमप्लीट करिछिलु 2006 नार्सारी खोलार आसलते व्यवसाय करिबले मन आसिल जदिओ भबा नासिलु जे आमी नार्सारी व्यवसायटोर लगत जड़ित हम फुल भाल पाइछिलु आगर पराय घरत विभिन्न धरणर फुल बिलाक करिछिलु एखेतेओ फुल भाल पाइछिले जोटोर पर कलेक्शन बिलाक करा होइछिले किन्तु भबा नासिलु जे आमार पेसा हबगे बा बिक्री हबगे पिछले गई जेतिया लकडाउन पड़े तेतिया आमी सकलोए जानो जे आमार सकलोरे अर्थनीति बर बेयाकै ककाल भांगिछिल लगते कर्मसंस्थापनो हेरब लगा होइछिले पूर्वते आमी एटा व्यक्तिगत खंडर कम्पनीत काम करि आसिलु नाहर लगनत किन्तु लकडाउनर लगे लगे आमी हे कम्पनीटुर परा निजर माने जॉब टु एरिलु तार पिसते कि करिम कि नकरिम भाबि थाकुते हातत मात्र तेतिया मोर शेषर जितु आपुनार दरमहा आसिले तार परा 6000 टका एटा बासिसिले मैं भाबिलु प्रथम 6000 टकारे व्यवसायटु आरम्भ करू केतामान फुल आनिसिलु तार पिसत कि करिसिलु आमी फेसबुक और आम जी सोशल मीडिया आसे आम माध्यम हिसाब से व्यवहार करलाइन फुलर किसान एडभार्टाइज करूँ और आम ग्राहक जथेष सहारि पासी एटार पिछत एखोज आगे गई पे आज आसलते एनेरणे एन नार्सारी खुल सक्षम हो আসলে আমি প্রথমতে মানে ঘরত আরম্ভ কৰিছিল নার্সারিখন ঘরত আরম্ভ কৰনে ঘর সৰুকে আরম্ভ কৰিছিল খুব তেতিয়া বস্তুবিলাক আমি তারপর কালেক্ট কৰি নিজে নিজাকে গৈ ডেলিভারি বিলাক কৰিছিল তাৰপিছত অলপ আমাৰ ঘৰ ভিতৰত যেহেতু অলপ ভিতৰুৱা আছিল ভিতৰুৱা থকাৰ বাবে আমি কাস্টমাৰ বিলাক যোন বিলাক মানে ৰানিং কাস্টমাৰ কি আমি তেনেকে ইমান পোৱা নাছিল সেকাৰণে আমি নিজে গৈ দিবলগীয়া হৈছিল পিছলে আমি এক্সোটিক কিছুমান ফুলো ৰাখিবলৈ ললোঁ যোন বিলাক চাইনাৰ পৰা আহে বা থাইলেণ্ডৰ পৰা আহে পুনে ভেৰাইটি কিছুমান ৰাখিবলৈ ললোঁ তাৰপিছত ওয়েস্ট বেঙ্গলৰ পৰা আহে নানা জেগাৰ পৰা এনেকে বস্তুবিলাক আমি কালেক্ট কৰিবলৈ ললোঁ তাৰপিছত সেই বস্তুবিলাক আমি এটা হোলছেল এটা পৰ্যায়লৈ নিলোঁ সেইটো নিয়াৰ পিছত আমি সেই বস্তুখিনি ভাৰতৰ বিভিন্ন জেগাত ধৰি লওক চাউথৰ জেগাবিলাকত কেৰেলা তামিলনাডু কৰ্ণাটক সেইবিলাক জেগাতো আমি চাপ্লাই কৰিবলৈ ললোঁ ওয়েস্ট বেঙ্গলতো আমাৰ যায় বা আমি ভূটান চুটান এইবিলাক জেগাতো আমি চাপ্লাই কৰিছোঁ তেনেকৈ বস্তুটো আমাৰ আৰম্ভ হ'ল হৈ পেলাই আমি শেষত ভাবিলোঁ অলপ ৰাস্তাৰ কাষত ওলাই আহি পেলাই মানে ৰোড ছাইড হিচাপে যাতে মানুহে ৰানিং কাষ্টমাৰখিনিও পায় কাষ্টমাৰ ইণ্টাৰেক্টটো ভাল হয় সেই হিচাপত আমি মানে ৰাস্তাৰ কাষত খুলিবলৈ বস্তুটো বিচাৰিলোঁ সেই ধাৰণাটো মনত ৰাখিয়ে আমি এনেধৰণে বৰ্তমান হাৰমতীত নামটো সলনি হৈছে অৱশ্যে আমাৰ আগতে অংগৰিকা নাৰ্চাৰী বুলি আমি প্ৰথম আৰম্ভ কৰিছিলোঁ তাৰপিছত ইয়ালৈ আহি পেলাই আমি খিনাম নাৰ্চাৰী নামত এই নাৰ্চাৰীখন প্ৰতিষ্ঠা কৰিলোঁ আমাৰ ইয়াতে ধৰক
আপোনালোক একেবারে প্রতিজন গ্রাহককে যাতে আমি সন্তুষ্ট করে যাব পাৰো, মানে একেবারে যিজনে কম মূল্যর ফুল বিচাৰে বা কিছুমানক ধরক একেবারে ইউনিক কিছুমান ফুল লাগে যিবিলাক সর্বসাধারণতে বেলেগত নাপায়, সেই ধরনের সন্তুষ্টি দিবলৈ চেষ্টা করছো যাতে কোনোৱে হতাশ হয়ে যাব নালাগে, দামটো শুনিও হতাশ হব নালাগে বা ভেরাইটিবিলাক দেখিও হতাশ হব নালাগে, যাতে সকলে মনে ধরনা বিচাৰে মানে ফুলবিলাক পায়। তাৰোপৰি আমি আৰু এটা কথা গুৰুত্ব দিওঁ যে আমি অর্গেনিকভাবে ফুলখিনি কৰিবলৈ চেষ্টা কৰিছো, এইটো নহয় যে আমি নার্সারিত ৰাখিছো কাৰণে ধুনীয়া কৰি ৰাখিম কাৰণে অজস্র রাসায়নিক সার প্রয়োগ করিম বা ফুলখিনিক বহুত বেছি ধুনীয়া কৰি ৰাখিম গ্রাহকে দেখিয়ে চকু লগাকে, তাৰপিছত যেতিয়া ঘৰলৈ লৈ যাব দুদিনমান ৰখাৰ পাছতেই গছজোপা প্রতিপাল যদি তেওঁ কৰিব নোৱাৰে তেতিয়াহলে মৰি যাব। আমি সেইটো দিশৰ ওপৰতো গুৰুত্ব দিছোঁ যাতে যিটো এনভাইৰনমেণ্ট আমাৰ ইয়াত পাইছে যেনেধৰণে আমি ইয়াত তেওঁলোকক ফুলবিলাকক প্ৰতিপালন কৰিছোঁ, গ্ৰাহকজনে তেওঁ ঘৰলৈ নিয়াৰ পাছতো যাতে সেই গছজোপা সেই সিমানেই সুন্দৰ হৈ থাকে আমি তাৰ ওপৰতো গুৰুত্ব দিছোঁ। আমাৰ বজাৰ বুলি ক'বলৈ গ'লে আমি অসমৰ লগতে যিহেতু আমাৰ নাৰ্চাৰীখন হাৰবতি হৈছে আপোনাৰ অৰুণাচলৰ একেবাৰে বৰ্ডাৰ এৰিয়া বুলি ক'ব পাৰি, গতিকে আমি দুখন ৰাজ্যৰ কাষ্টমাৰ পাইছোঁ, এয়া হৈছে অসমৰ আৰু অৰুণাচলৰ, গতিকে দুইফালৰ পৰাই সমানেই সঁহাৰি লাভ কৰিছোঁ। আশা কৰিছোঁ ভৱিষ্যতে আৰু ভাল হ'ব, নাৰ্চাৰীখনৰ উন্নতি হ'ব। আসলতে আমার একটা ভুল ধারণা আছে যে যেতিয়া আমার নবপ্রজন্ম সকলে ভাবে যে কিবা এটা ব্যবসায় করবলে লম আর পিছ হুকি রয় যে আমার হাতত যথেষ্ট পরিমাণের ক্যাপিটেল নাই, মূলধন নাই, আসলে সেই কথা নহয়। ব্যবসায় এটা করবলে প্রথম কথাটো হল আপনার মনটো লাগিব, মনটো দৃঢ় কৰি ল'ব লাগিব যে মই হয় এই ব্যৱসায়টো কৰিম। আপুনি চাবচোন তেতিয়া মূলধনটো গোট খোৱাৰ ৰাস্তা এটা ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আপুনি দেখা পাবই। আৰু এটা কথা হয় কি, আমাক এগালমান কেপিটেল নালাগে প্ৰথমতে, আপুনি শূন্যৰ পৰা আৰম্ভ কৰক, এখোজ দুখোজকৈ আগবাঢ়ি যাওক। চাওক মই যেতিয়া ব্যৱসায়টো কৰিছিলোঁ মই মাত্ৰ 6,000 টকাত কৰিছিলোঁ, এতিয়া যি হ'লেও মাহেকত 2-3 লাখ টকাৰ অধিক ট্ৰেঞ্জেকশ্যন মোৰ হয় খুচুৰাকে, বাকী হোলচেলটো মই বাদেই দিছোঁ। ঠিক তেনেধৰণে আচলতে যদি কোনোবা কৰিবলৈ আগবাঢ়ি আহে নাৰ্চাৰী ব্যৱসায়টো, তেওঁলোকৰ যদি পেচা হিচাপে ল'বলৈ মন আছে আমাৰ লগতো যোগাযোগ কৰিব পাৰে। আমি এতিয়ালৈকে বহুতকেইজনক সহায় কৰি দিছোঁ, আমি আগলৈও সহায় কৰি যাম, আৰু কিবা যদি সহায় লাগে সেয়াও আমি তেওঁলোকলৈ আগবঢ়াম।